এয়া গোলাঘাটত ধনশিৰি নদীৰ কাষতে ছট পূজা আয়োজন চলি আছে। ইমান ধুনীয়া পৰিৱেশ দেখি ভাল লাগিছে। ৰাতিলৈ বেছি ভাল লাগিব, আয়োজন চলিহে আছে ইয়াত। এতিয়া আজি মোৰ ব্লগত আপোনালোকক ৰেচিপি নেদেখাওঁ। আজি মই ফুৰিব আহিছোঁ গৰম পানীলৈ, তাকে আপোনালোককো লৈ যাওঁ ব'লক গৰম পানীলৈ। আমি গৰম পানী পাই গ'লোহি। সেয়া ইমানেই ৰাস্তাটো বেয়া, আহি আহি ভাগৰ লাগি গ'ল আমাৰ। বহুত বেয়া ৰাস্তা। সেয়া চাওক, মই আপোনালোকক এতিয়া ভিতৰলৈ নি আছোঁ গৰম পানী। ব'লক যাওঁ গৰম পানী চাবলৈ। এতিয়া এয়া এইখন নাম্বাৰ ৱাইল্ড লাইফ চেঞ্চুৰী হয়। এই বনাঞ্চলত হাতী, বাঘ, নাহৰ ফুটুকি, হৰিণা, সোণালী বান্দৰ, বিভিন্ন প্ৰজাতিৰ চৰাই ইত্যাদি পোৱা যায় ইয়াত। দেখিছে ইয়াত ছবিবোৰ দি থোৱা আছে। এতিয়া আমি ভিতৰলৈ যাম। এখন গেট এইফালেদি, আগতে পুৰণা ৰাস্তা আছিলে, এইফালেদিয়ে গাড়ীবোৰ এনেকৈ পাৰ হৈ গৈছিলে। কিন্তু এতিয়া এখন এইফালে গাড়ী নাযায়। এতিয়া এইটো ৰাস্তা দেখিছে নহয়, এইফালেদি গাড়ীবোৰ যায়। এইফালে এতিয়া গাড়ী নাযায়। ইয়াত এখন দলঙেদি এতিয়া যাব পাৰি, আমি খোজকাঢ়ি যাব পাৰিম। ব'লক গৈ আছোঁ। এইটো হৈছে গৰম পানী এৰিয়াটো। মই গোটেই এৰিয়াটো দেখাইছোঁ আপোনালোকক। এইটো দেখিছেনে কিমান সুন্দৰ পৰিৱেশ জেগাডোখৰ। সেই ৰুমৰ ল'ৰাটো দৌৰি ফুৰিছে, সি একদম আগবাঢ়িলে। আৰু অকণ আগলৈ যাওঁ ব'লক। এইটো গৰম পানী উহটো। সেয়া দেখিছেনে কিনাৰতে যে লাগি আছে, সেইটো নাম্বৰ নদীখন সেইখন লাগি আছে। আৰু এইখন হৈছে ওলমা দলংখন। আমি তাৰ ভিতৰলৈ যাম বাৰু। এতিয়া প্ৰথমে উহটো ওচৰলৈ যাওঁ ব'লক, আপোনালোকক দেখাই দিম উহটো। এই গৰম পানীৰ উহটো গোলাঘাটৰ পৰা 35 কিলোমিটাৰমান হ'ব। ই কাৰ্বি আংলং জিলাত অৱস্থিত। ব'লক এতিয়া উহটো দেখাওঁগৈ। পানীটো দেখিছেনে আপোনালোকে, যেনেকৈ গৰম পানী উতলিলে ধপধপাৰিকে তেনেকে হৈ আছে। সেয়া উতলি আছে পানীটো, ভকভকাই উতলি আছে। এই জেগাডোখৰক মানুহে গৰম পানী পুখুৰী বুলি কয়, কিন্তু আচলতে পুখুৰী নহয়, এটা উহে পানী, উহ আচলতে। গৰম পানী পুখুৰীটো কিন্তু এটা অলৌকিক বস্তু নহয়, ইয়াৰ চাইণ্টিফিক ৰিজন আছে। সেইটো হ'ল পৃথিৱীৰ ভূগৰ্ভৰ পৰা ছালফাৰ নিৰ্গত হয়, আৰু এই ছালফাৰ মানুহৰ স্কিনৰ কাৰণে যে ইমান ভাল নহয়, বহুত ভাল, বহুত ভাল। সেইকাৰণে মানুহে ইয়াত গা ধুৱে। আজিকালি গা ধুৱিব নিদিয়ে বাৰু ইয়াত, মানুহে পাৰলৈ লৈ যায় পানী তুলি পেলাই। মই জনাত ভাৰতত এনেকুৱা 10টামান গৰম পানী উহ আছে, আপোনালোকে জনাবচোন মোৰ কমেণ্টত। ইয়াত ইমান পানী নাথাকে, বহুত কম থাকে। এই নাম্বৰ নদীৰ ফালে এখন তলত গেট আছে, সেই গেটখন চাগে বন্ধ কৰি থৈছে নেকি। ইয়াত যদি সেই গেটখন খুলি থোৱা থাকে, তেতিয়া ইয়াৰ পৰা পানীটো অহৰহ সেই নাম্বৰ নদীত পৰি যায়গৈ। ইয়াৰ পৰা পানীটো নাহে, নাম্বৰ নদীতে পৰি যায়গৈ।
গেটখন খোলা থাকিলে। এইখন দেখিছেনে, লৰি থাকে, দলংখন লৰি থাকে। এখন আমি উলমা দলং। আইঐ ভয়ো লাগে। ইয়াত বহুত হাতী ওলাই দেই, হাতী বান্দৰ বহুত আছে ইয়াত। ও খুব ভালো লাগে দলংখনত উঠি পেলাই, মানে এনেকৈ লৰি থাকে। এয়া বহুত পানী হৈছিলে বহুত কেইদিনমানৰ আগত, যে খুব বৰষুণ দি আছিলে। এইটো যে ইমান ডাঙৰ মকৰা, কি মকৰা বাৰু, আপোনালোকে জানিলে কমেণ্টত জনাবচোন। আজি এনেকেই গৰম পানী সময় কটালোঁ আমি মোৰ ফেমিলিৰ সৈতে। আজি মোৰ এই ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে মোক জনাব। ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই।